Hello everyone, welcome to Educators Hub. Today we are going to discuss about ChatGPT. ChatGPT শব্দটো হয়তো বহুতে শুনিছে বা বহুতে ইউজ কৰিছে ChatGPT, কিন্তু বহুতে হয়তো এই ChatGPT লগত পৰিচিত নহয় আৰু বিশেষকৈ ইয়াক কেনেকৈ APSC প্ৰিপাৰেচনৰ কাৰণে আমি হেল্প ল'ব পাৰোঁ তাৰ বিষয়ে পৰিচিত নহ'ব পাৰে। গতিকে আমি এই ভিডিঅ'ত ChatGPTৰ বিষয়ে আলোচনা কৰিম আৰু APSC প্ৰিপাৰেচনৰ কাৰণে ই কেনেকৈ হেল্পফুল হ'ব পাৰে তাৰ বিষয়ে আলোচনা কৰিম। প্ৰথমে জানি লওঁ আহক হোৱাট ইজ ChatGPT, কি হয় ChatGPT। So ChatGPT হৈছে কি এটা কনভাৰচেশ্যনেল AI ডেভেলপ বাই OpenAI। So OpenAI এ ডেভেলপ কৰিছে এটা কনভাৰচেশ্যনেল AI। কনভাৰচেশ্যনেল AI মানে আমি যেনেধৰণে মানুহ ইজনে সিজনৰ লগত কথা পাতিব পাৰে, ঠিক তেনেকৈ আমি এই যিটো ChatGPTৰ লগত আমি কুৱেশ্যন সুধি ঠিক তেনেকৈ মানুহৰ লগত কথা পতাৰ নিচিনাকৈ কথা পাতিব পাৰোঁ। আমি যদি কিবা কুৱেশ্যন সুধোঁ তেনেহ'লে আমি তাত ৰিপ্লাই পাম, যদি কিবা ইনফৰ্মেশ্যন বিচাৰোঁ ইনফৰ্মেশ্যন পাম। গতিকে এই ধৰণে আমি এইটোৱে হৈছে কি কনভাৰচেশ্যনেল AI ডেভেলপ বাই OpenAI। কিন্তু যিটো তাত জেনেৰেট হ'ব যি ধৰণে আমাক এনচাৰ দিব সেইটো হৈছে কি টেক্সট ৰেছপন্সত দিব। কোনো কথা নকয়, মুখেৰে মাত নামাতে, কিন্তু টেক্সট ফৰ্মেটত আমি ৰেছপন্সটো পাম। ইট কেন এনচাৰ কুৱেশ্যনছ, প্ৰভাইড ইনফৰ্মেশ্যন এণ্ড এংগেজ ইন কনভাৰচেশ্যন অন এ ৱাইড ৰেঞ্জ অফ টপিক। বিভিন্ন টপিকৰ ওপৰত আমি কুৱেশ্যন সুধিব পাৰোঁ, ইনফৰ্মেশ্যন বিচাৰিব পাৰোঁ, বিভিন্ন কুৱেশ্যনৰ লগত জড়িত কিছুমান কথা আমি জানিব পাৰোঁ। এই ধৰণে আমি ChatGPTৰ কি হয় তাৰ বিষয়ে বুজিব পাৰোঁ। এতিয়া আহক কেনেধৰণে APSC প্ৰিপাৰেশ্যনতনো ChatGPT আমি কেনেধৰণে ইউজ কৰিব পাৰোঁ বা আমাক কেনেধৰণে হেল্প কৰিব। চ' ফাৰ্ষ্টতে আমি যদি কওঁ ই এটা বহুত টাইম ছেভাৰ হয়, বহুত টাইম ছেভিং এটা ছাইট হয়, কাৰণ আমি যেতিয়া যিকোনো টপিক গুগল বা যিকোনো ছাৰ্চ ইঞ্জিনত যেতিয়া ছাৰ্চ কৰোঁ তেতিয়া কি হয় বিভিন্ন ধৰণৰ ছাইটৰ পৰা বিভিন্ন ইনফৰ্মেশ্যন আমাক প্ৰভাইড কৰে। আমি আৰু সেই ইনফৰ্মেশ্যনবিলাক বেলেগ ছাইটলৈ গৈ সেই ইনফৰ্মেশ্যনবিলাক গেডাৰ কৰিব লগা হয়। তাৰপিছত আমি সেই সকলোখিনি চাই নিজে এটা ষ্টেণ্ডাৰ্ড ফৰ্মেটত বা এটা মডেল এটা এনচাৰ আমি প্ৰস্তুত কৰিব পাৰোঁ। কিন্তু ChatGPTৰ এই সকলোখিনি যিখিনি ছাৰ্চ কৰা বা যিখিনি বিভিন্ন ছাইটৰ পৰা ইনফৰ্মেশ্যন গেডাৰ কৰা এই সকলো কামখিনি আমাৰ হৈ কি কৰে ChatGPTয়ে কৰে, আৰু ChatGPTয়ে কৰি আমাক এটা ভেৰি ষ্ট্ৰাকচাৰ্ড ফৰ্মেটত আমাক এটা এনচাৰ প্ৰভাইড কৰে। গতিকে এই সকলোখিনি কাম উইদিন ছেকেণ্ডছত হয়। গতিকে যিকোনো এছপাইৰেণ্টৰ কাৰণে যথেষ্ট হেল্পফুল হয় আৰু আমাৰ অতি কম সময়ৰ ভিতৰতে আমি টপিকটোৰ ওপৰত এটা মডেল এনচাৰ পাই যাব পাৰোঁ। আৰু ই হৈছে এটা মাল্টি ডাইমেনশ্যনেল পাৰ্চপেক্টিভত এনচাৰটো দিয়ে। গতিকে ই এটা বহুত ইম্পৰ্টেণ্ট হয় যিকোনো এছপাইৰেণ্টৰ কাৰণে, কাৰণ আমি সকলোৱে জানো যে APSC বা UPSCয়ে সদায় আমাৰ এনচাৰবিলাক কি হয় মাল্টি ডাইমেনশ্যনেল পাৰ্চপেক্টিভত এনচাৰটো বিচাৰে। যিসকলে লিখিব নাজানে বা মাল্টি ডাইমেনশ্যনত কেনেধৰণে লিখিব লাগে বা কেনেধৰণে লিখাটোকনো মাল্টি ডাইমেনশ্যনেল পাৰ্চপেক্টিভ বুলি কয়, তেওঁলোকে এই AIৰ জৰিয়তে ChatGPTৰ জৰিয়তে হেল্প লৈ সেইখিনি এনেধৰণে এনচাৰবিলাক চাই প্ৰেক্টিছ কৰিব পাৰে। এইটো এটা আমাৰ কাৰণে যথেষ্ট হেল্পফুল হয়। লগতে কি হয় প্ৰিলিমছৰ কাৰণে যদি আমি চাওঁ প্ৰেক্টিছ কুৱেশ্যন ফৰ্মেশ্যন, অকল প্ৰিলিমছেই নহয়, আমি যদি যিকোনো এটা টপিক ChatGPTত আমি লিখি দিওঁ সেই ChatGPTটোক আমি তেতিয়া ChatGPTয়ে কি হ'ব সেই টপিকটো ৰিলেটেড মেইনছৰো কুৱেশ্যন আৰু কি হ'ব পাৰে আৰু প্ৰিলিমছৰো কি কুৱেশ্যন হ'ব পাৰে সকলোখিনি আমাৰ সন্মুখত দাঙি ধৰে, আৰু সেই কুৱেশ্যনবিলাক প্ৰেক্টিছ কৰি আমি কি কৰোঁ নিজৰ নলেজ বঢ়াব পাৰোঁ বা আমি প্ৰেক্টিছটো হেল্প হয়। গতিকে সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়।
আৰু নেক্সট কি হৈছে কি এক্সপ্লেনেশ্যন অফ কনচেপ্টছ ইন চিম্পল ৱে এতিয়া যিটো চিলেবাছ হয় APSCৰ চিলেবাছ হয় সেইটো এটা বহুত এটা ডাঙৰ এটা চিলেবাছ হয় আৰু কিছুমান তাত এনেধৰণৰ টপিক থাকে যিখিনি টপিক আমি সহজতে বুজি নাপাওঁ বা সহজতে কিছুমান টেক্সট বুক পঢ়িও আমি বুজি নাপাওঁ আমি তেতিয়া কি কৰিব পাৰোঁ এই যিটো ChatGPTৰ থ্ৰুৱেদি আমি কনভাৰচেশ্যন কৰি কথা পাতি ChatGPTক ক'ব পাৰোঁ যে চিম্পলাৰ ফৰ্মত বুজাই দিবৰ কাৰণে যিকোনো টপিক আৰু যিমানবাৰ আমি ক'ম সিমানবাৰ ChatGPTয়ে কি কৰিব সিমানেই চিম্পল ৱৰ্ডত সিমানবাৰ তেওঁলোকে চিম্পল ৱৰ্ডত বুজাই দিবৰ কাৰণে টপিকটো বুজাই দিবৰ কাৰণে ট্ৰাই কৰে গতিকে এইটো এটা ভাল যে এজন টিচাৰৰ কাম যিটো হয় টিচাৰ এজনক আমি হাততে পাই যাওঁ চিম্পল ৱেত বুজাই দিবৰ কাৰণে আৰু এছে প্ৰেক্টিছ এছেটো কিমান গুৰুত্বপূৰ্ণ সকলো এস্পাইৰেণ্টে গম পায় APSC মেইনছৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ গতিকে এই এছে প্ৰেক্টিছটো বহুত ইম্পৰ্টেণ্ট হৈ পৰে আৰু এই এছে প্ৰেক্টিছটো আমি ChatGPTৰ সহায়ত আমি প্ৰেক্টিছ কৰিব পাৰোঁ যিকোনো টপিক আমি যদি ChatGPTত মাৰি দিওঁ ই এখন সম্পূৰ্ণ এছে এখন প্ৰভাইড কৰি দিয়ে আমাক আৰু এই এছে মডেল এনচাৰখন লৈ মডেল এছেখন লৈ আমি প্ৰেক্টিছ কৰিব পাৰোঁ সেইবিলাক আছিলে প্ৰছ কিন্তু তাৰে কিছুমান লিমিটেশ্যন আছে কিছুমান বহুত ক্ষেত্ৰতে লিমিটেশ্যন আছে আমি সেই লিমিটেশ্যনখিনিও জনাটো বহুত দৰকাৰ চ' প্ৰথমেই যদি চাওঁ লিমিটেশ্যনটো কি হ'ব পাৰে মোৰ ইউজ অফ ChatGPT কেন মেক ব্ৰেইনছ ডাল যদি আমি একেৰাহে ChatGPT ইউজ কৰোঁ যিকোনো বেলেগ যদি নিজৰ আমি ব্ৰেইন ষ্টৰ্মিং কৰিবলৈ একেবাৰেই এৰি দিওঁ সম্পূৰ্ণ ChatGPTৰ ওপৰতে আমি যদি নিৰ্ভৰ কৰোঁ তেনেহ'লে কি হ'ব লাহে লাহে আমাৰ ব্ৰেইনটো ডাল হৈ যাব ব্ৰেইন আমি একো কৰিব নোৱাৰিম কিন্তু মেইন কথা হ'ল কি এক্সাম হলতো গৈ আমি আমাৰ নিজৰ ব্ৰেইনেই ইউজ কৰিব লাগিব নহয় জানো তাতোতো ChatGPT নাথাকিব আমাক সহায় কৰিবৰ কাৰণে গতিকে ChatGPTৰ ইউজটো কি হ'ব লাগে আমি লিমিটেড ৰাখিব লাগে আৰু এনেকুৱা তেতিয়া সেই সময়তহে কৰিব লাগে যেতিয়া আমি নিজৰ ব্ৰেইন ষ্টৰ্মিং কিবা কুৱেশ্যন পোৱাৰ লগে লগে প্ৰথমতে আমি নিজে ট্ৰাই কৰিব লাগে নিজৰ ব্ৰেইন ষ্টৰ্মিং কৰিব লাগে এনচাৰটো নিজে বনাব লাগে তাৰ পাছতহে ChatGPTৰ সহায় ল'ব লাগে তাৰ এটা মডেল এনচাৰ পাবৰ কাৰণে বা এনহেন্স কৰিবৰ কাৰণে নিজৰ এনচাৰটো গতিকে যদি আমি বেছিকৈ ইউজ কৰোঁ তেনেহ'লে এইটো এটা কনছ হয় চ' নেক্সট হৈছে কি মে বিকাম এডিকশ্যন চ' ই বহুত এটা এডিকশ্যন হৈ পৰিব পাৰে ChatGPT ইউজ কৰাটো কাৰণ কি হয় আমি যেতিয়া টপিক এটা মাৰি দিওঁ উইদিন ছেকেণ্ডছত সেই কুৱেশ্যনটোৰ এনচাৰ আমাৰ হাতত আহি পৰে গতিকে সেই যিটো আমি তেতিয়া কেতিয়াবা ইউজ কৰি কি হয় সেইটো এটা এডিকশ্যনলৈ কনভাৰ্ট হৈ যায় ChatGPT ইউজ নকৰাকৈ আমি থাকিব নোৱাৰা হৈ যাওঁ গতিকে এইটো যিটো লিমিট সেই লিমিটটো আমি বজাই ৰাখিব লাগে ChatGPT ইউজ কৰাৰ পৰা দেন হৈছে কি কণ্টেণ্ট মে হেভ এৰৰ্ছ চ' ChatGPT এটা কি হয় ChatGPT এটা কিছুমান ডাটা প্ৰভাইড কৰা হৈছে এটা টেকন'লজি হয় গতিকে টেকন'লজিত ভুল থাকিবই পাৰে গতিকে সেই কণ্টেণ্টবিলাক যিবিলাক কণ্টেণ্ট এনচাৰ তেওঁলোকে প্ৰভাইড কৰে সেই কণ্টেণ্টবিলাক সম্পূৰ্ণ আমি ৰিলাই কৰিব নোৱাৰোঁ সম্পূৰ্ণ নিৰ্ভৰ কৰিব নোৱাৰোঁ আমি সদায় ক্ৰছ চেক কৰা দৰকাৰ যিটো এনচাৰ আহে সেই এনচাৰটো সদায় ক্ৰছ চেক কৰা দৰকাৰ নিজৰ ভাৰ্জনলৈ কনভাৰ্ট কৰা দৰকাৰ সম্পূৰ্ণ তাৰ ওপৰত ChatGPTৰ ওপৰত নিৰ্ভৰ কৰিব নালাগে আৰু হৈছে কি মেইন ইম্পৰ্টেণ্ট বস্তুটো হৈছে কি কণ্টেণ্ট ইজ আপডেটেড অনলি আপ টু ছেপ্টেম্বৰ 2021 ChatGPTটো ছেপ্টেম্বৰ 2021লৈকেহে ইনফৰ্মেশ্যনবিলাক তাতে প্ৰভাইড কৰা আছে গতিকে যিমানবিলাক এনচাৰ আহে সেই সিমানবিলাক এনচাৰত ইনফৰ্মেশ্যনবিলাক আপ টু ছেপ্টেম্বৰ 2021হে আমি পাম কিন্তু APSC হওক বা UPSC হওক যিহেতু এনচাৰবিলাক আমাৰ কাৰেণ্টৰ লগত ৰিলেট কৰি এনচাৰটো লিখাটো বিচাৰে এক্সামিনাৰে গতিকে এই ChatGPTৰ ওপৰত আমি যদি সম্পূৰ্ণ ৰিলাই হৈ যাওঁ বা সম্পূৰ্ণ নিৰ্ভৰ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব আমাক এটা পুৰণা কাৰেণ্ট এফেয়াৰ্ছটো তাত
কিবা এটা আমি হেৰুৱাম কাৰেণ্ট এফেয়াৰ্ছটো তাত ইনক্লুড কৰিব নোৱাৰিম গতিকে এইখিনি কথা ইম্পৰ্টেণ্ট মনত ৰখাটো দৰকাৰ যেতিয়া আমি ChatGPT ইউজ কৰোঁ কিন্তু অভাৰঅল আমি ক'ব পাৰোঁ যে ChatGPT যথেষ্ট এটা ভাল এটা এপ হয় ভাল এটা ছাইট হয় যিটোক আমি APSC প্ৰিপাৰেশ্যনৰ কাৰণে সহায়ক হৈ পৰে বা সহায় ল'ব পাৰোঁ মই ইয়াত এটা এক্সাম্পল দেখাব বিচাৰিছোঁ মই ইয়াতে লিখিছোঁ probable MCQs on the topic preamble of Indian Constitution so আমি যেতিয়া হেতু লিখি দিছোঁ তেতিয়া কি হৈছে ChatGPTত কুৱেশ্যনবিলাক এনেধৰণে আহি গৈছে আৰু এই MCQs বিলাকৰ আমি কি কৰিব পাৰোঁ প্ৰেক্টিছ কৰিব পাৰোঁ প্ৰেক্টিছ কুৱেশ্যন হিচাপে এনেধৰণে বেলেগ যিমানবিলাক আমাৰ সিলেবাছত টপিক আছে সেই টপিকবিলাক লৈ প্ৰেক্টিছ কৰিলে আমাৰ এক্সাম হলত গৈ সুবিধা হ'ব নেক্সটত কেনেকৈ মেইনছত কেনেকৈ হেল্প কৰিব পাৰে মই তাৰ এটা এক্সাম্পল দিব বিচাৰিছোঁ এইটো কুৱেশ্যন হাউ ডু দ্য প্ৰিন্সিপলছ অফ বুদ্ধিজম ইনস্পায়াৰ ইক'লজিকেল মাইণ্ডফুলনেছ টু এড্ৰেছ দ্য লছ অফ বায়'ডাইভাৰ্চিটি কুৱেশ্যনটো কি হৈছিলে যোৱা বছৰ APSC এক্সামত GS পেপাৰ 1ত আহিছিলে ফাৰ্ষ্ট কুৱেশ্যনটো তো গতিকে সেই কুৱেশ্যনটো আমি যেতিয়া লিখিছোঁ ChatGPTত সুধিছোঁ তেতিয়া কি হৈছে এটা ধুনীয়া এটা ষ্ট্ৰাকচাৰ ফৰ্মত এনসাৰটো দি দিছে আমাক আৰু আমি সেই তেনেকৈ কুৱেশ্যন এনসাৰবিলাক এটা মডেল এনসাৰ হিচাপে আমি ল'ব পাৰোঁ বা আমাক সহায়ক হিচাপে আমি চাব পাৰোঁ ইয়াতে দেখিব পাৰে কেনেধৰণে পইণ্ট কৰি এনসাৰবিলাক আহি গৈছে এই ধৰণে আমি প্ৰিলিমছ হওক বা মেইনছ হওক APSC প্ৰিপাৰেশ্যনৰ কাৰণে ChatGPT ইউজ কৰিব পাৰোঁ ই এটা যথেষ্ট ভাল হয় যিসকলে এতিয়ালৈকে ইউজ কৰা নাই তেওঁলোকে ইউজ কৰিব লাগে আৰু এইখিনি যিখিনি লিমিটেশ্যন আছে সেইখিনি কনচিডাৰ কৰি ইউজ কৰিব লাগে বহুত সহায় হ'ব বুলি মই ভাবোঁ ChatGPT যিহেতু আমাৰ হাতত যথেষ্ট সময় কম আছে আৰু মেটেৰিয়েলছ বহুত আছে সময় নাথাকে পঢ়িবৰ কাৰণে গতিকে এই ক্ষেত্ৰত ChatGPT আমাক যথেষ্ট সহায় কৰিব পাৰে গতিকে এইখিনিয়ে আছিল আজিৰ ভিডিঅ'ত আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ বাবে যথেষ্ট এটা ইনফৰ্মেটিভ ভিডিঅ' হৈছে বুলি মই ভাবোঁ আৰু যদি ভাবে তেনেহ'লে আপোনালোকৰ লগত যদি কোনোবা এছপাইৰেণ্ট আছে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কমেণ্ট কৰি জনাব যে আপোনালোকে আগতে ChatGPT ইউজ কেনেকৈ কৰিছিলে আৰু ই কেনেকৈ হেল্পফুল হৈছিলে আপোনালোকৰ লগত কমেণ্ট কৰি জনাব পাৰে নমস্কাৰ